হাত খিঙিমাৰি মহাবিদ্যালয়ত পোন প্ৰথমবাৰৰ বাবে প্ৰাক্তন শিক্ষাৰ্থীৰ সমাৰোহ অনুষ্ঠিত কৰা হয়। দক্ষিণ খালমৰা মানকাছাৰ জিলাৰ হাত খিঙিমাৰি মহাবিদ্যালয়ত প্ৰাক্তন শিক্ষাৰ্থী সংস্থাৰ উদ্যোগত তথা গ্ল'বেল এডুকেশ্যন এণ্ড টেকনো ৱৰ্ল্ডৰ সহযোগিতাত 4 নৱেম্বৰ অৰ্থাৎ শনিবাৰে দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে হাত খিঙিমাৰি মহাবিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ অনুষ্ঠিত কৰা হয়। দুপৰীয়া 1:30 মুকলি সভাৰ আয়োজন কৰা হয়। মুকলি সভাৰ মূল বিষয় হিচাপে দক্ষিণ খালমৰা মানকাছাৰ জিলাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত হাত খিঙিমাৰি মহাবিদ্যালয়ৰ অৱদান বিষয়ক আলোচনা কৰা হয়। অতি সুখৰ খবৰ এই যে 1988 চনত স্থাপন হোৱা হাত খিঙিমাৰি মহাবিদ্যালয়ৰ পৰা এতিয়ালৈকে কলা শাখাত 5,000তকৈ অধিক শিক্ষাৰ্থীয়ে স্নাতক ডিগ্ৰী লাভ কৰিছে আৰু বিজ্ঞান শাখাত প্ৰায় 1,500গৰাকী শিক্ষাৰ্থীয়ে ডিগ্ৰী লাভ কৰিছে। আজি আমি প্ৰথমবাৰৰ কাৰণে এই দক্ষিণ খালমৰা মানকাছৰ জিলাৰ সদৰত অৱস্থিত হাত খিঙিমাৰি মহাবিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সংস্থাৰ উদ্যোগত তথা গ্ল'বেল এডুকেশ্যন এণ্ড টেকনো ৱৰ্ল্ডৰ সহযোগত আমি প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ অনুষ্ঠিত কৰিলোঁ। প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহৰ লগতে ন পুৰণি সতীৰ্থ সন্মিলন আমি অনুষ্ঠিত কৰিলোঁ। আজি এটা এক দিনজোৰা কাৰ্যসূচীৰ মাজেৰে আমি এই অনুষ্ঠানটি সফলতাৰে সমাপ্তি কৰিলোঁ। পুৱা 8 বজাৰ পৰা আমাৰ এই কাৰ্যসূচী আৰম্ভ হৈছিল। 8 বজাতে আছিল আমাৰ বন্তি প্ৰজ্বলন, 8:30 বজাত আছিলে আমাৰ গছপুলি ৰোপণ অৰ্থাৎ বৃক্ষৰোপণ, আৰু 9 বজাত আছিলে আমাৰ এই হাত খিঙিমাৰি মহাবিদ্যালয়ৰ পৰা যিসকল শিক্ষাৰ্থীয়ে ইতিমধ্যে এই পৃথিৱীৰ পৰা অকালতে বিদায় লৈ ইহলীলা সম্বৰণ কৰিছে সেইসকল প্ৰাক্তন শিক্ষাৰ্থীৰ প্ৰতি আমি সংস্থাৰ ফালৰ পৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু তাৰ পাছত 9:10 আমি আমাৰ প্ৰাক্তন শিক্ষাৰ্থী সংস্থাৰ পতাকা উত্তোলন কৰিছোঁ। তাৰ পাছত আমাৰ প্ৰাক্তন শিক্ষাৰ্থীসকলৰ নাম পঞ্জীয়ন কৰা হৈছে আৰু 10:30 বজাৰ পৰা আমাৰ ন পুৰণি সতীৰ্থ সন্মিলন আমি অনুষ্ঠিত কৰিছোঁ, য'ত আমি মূল বিষয় ৰাখিছিলোঁ যে হাত খিঙিমাৰি মহাবিদ্যালয়ৰ অতীত, বৰ্তমান আৰু ভৱিষ্যত, এই বিষয়ে প্ৰাক্তন আৰু বৰ্তমানৰ শিক্ষাৰ্থীসকলে আমি ভাৱৰ আদান প্ৰদান কৰি প্ৰাক ন পুৰণি সতীৰ্থ সন্মিলনটি আমি সামৰণি মাৰিছোঁ। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত 1:30 বজাৰ পৰা আমি মুকলি সভা ৰাখিছিলোঁ। মুকলি সভাত মূল বিষয় আমি দিছিলোঁ যে এই দক্ষিণ খালমৰা মানকাছৰ জিলাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত হাত খিঙিমাৰি মহাবিদ্যালয়ৰ অৱদান। আপোনালোকে জানি সুখী হ'ব যে এতিয়ালৈকে এই মহাবিদ্যালয়খনৰ পৰা 5,000 শিক্ষাৰ্থীয়ে কলা শাখাত বি এ ডিগ্ৰী লাভ কৰিছে আৰু 1,300 শিক্ষাৰ্থীয়ে বিজ্ঞান শাখাত বি এ ডিগ্ৰী লাভ কৰিছে। আৰু বিভিন্ন ক্ষেত্ৰত এই মহাবিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থীসকল কৰ্মৰত হৈ এই অঞ্চললৈ এটা গৌৰৱ কঢ়িয়াই আনিছে। এই বিষয়ে আমি মুকলি সভাত আলোচনা কৰিলোঁ। আমাৰ মুখ্য অতিথি আছিলে মানকাছাৰ সমষ্টিৰ সন্মানীয় বিধায়ক আমিনুল ইছলাম ডাঙৰীয়া। নিৰ্দিষ্ট বক্তা আছিল এইখন মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ বক্তিয়াৰ খিলিজী ছাৰ। বিশিষ্ট অতিথি হিচাপে আছিল আমাৰ এইখন মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ জহিৰুল ইছলাম ছাৰ। সকলো আমন্ত্ৰিত অতিথিৰ উপস্থিতিত আমি মুকলি সভা সফলতাৰে অনুষ্ঠিত কৰিছোঁ। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত 4 বজাৰ পৰা ন পুৰণি শিক্ষাৰ্থীসকলৰ এটা নৃত্য গীতৰ অনুষ্ঠান, যাৰ নাম দিছিলোঁ আমি সুৰ নিজৰা। আমি এই সুৰ নিজৰা অনুষ্ঠানটো অনুষ্ঠিত কৰি অলপ আগতে আমি এই অনুষ্ঠানৰ সামৰণি মাৰিছোঁ। এখনৰ নেকৰ মূল্যায়নৰ কাৰণে পেয়াৰ টীম আহি আছে 7 আৰু 8 নৱেম্বৰ তাৰিখে। গতিকে সময় সংকীৰ্ণ কাৰণে যদিও আমি দুদিনীয়া প্ৰগ্ৰাম কৰিব বিচাৰিছিলোঁ, কিন্তু আজি আমি এদিনীয়া প্ৰগ্ৰাম কৰিছোঁ। পুৱা 8 বজাৰ পৰা সন্ধিয়ালৈকে বৰ্ণাঢ্য কাৰ্যসূচীৰে এই অনুষ্ঠানটি আমি অনুষ্ঠিত কৰিলোঁ। প্ৰাক্তন 100ৰ বেছি শিক্ষাৰ্থী উপস্থিত আছিল আৰু বৰ্তমানৰ 5 শতাধিক শিক্ষাৰ্থী উপস্থিত আছিল। আমি কামনা কৰিছোঁ যে এই প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহৰ জৰিয়তে আগন্তুক 7 আৰু 8 তাৰিখে যি নেকৰ মূল্যায়ন আছে, এই ক্ষেত্ৰত সকলো প্ৰাক্তন শিক্ষাৰ্থী আৰু বৰ্তমানৰ শিক্ষাৰ্থীয়ে এটা ইতিবাচক ক্ষেত্ৰত এই কলেজখন ভাল গ্ৰেড পোৱাৰ ক্ষেত্ৰত সহায় কৰিব। নিউজ ডেস্ক ৰিপৰ্টাৰ ৰেগনেনী।